হেল্ল' এভৰি ওৱান মই প্ৰিয়ামী গগৈৰ মৰণ্য টিভেডলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ দুহেজাৰ পঁচিছ ছাব্বিছ চনত হ'বলগীয়া সুফুৰা বৃত্তি পৰীক্ষা বা যিকোনো বৃত্তি পৰীক্ষাত অহাৰ সম্ভাৱনা থকা কেইটামান প্ৰশ্নোত্তৰ তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ কোনে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল ঘ মাধৱ কন্দলী অগ্নিগড় কোন ঠাইত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ তেজপুৰ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম নাটকখনৰ নাম কি আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কিহ্হ্ন যাত্ৰা অসমৰ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক গুৱাহাটী বিশ্ববিদ্যালয় অসমৰ ৰাজ্যিক পক্ষী কোনটো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘেওহা অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ পদ্মনাথ গোহাঁই বৰুৱা প্ৰথম অসমীয়া চুটি গল্পটোৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক সেউতি ভাৰতৰ দীৰ্ঘতম নদী কোনখন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক গংগা নদী অসমৰ আটাইতকৈ পুৰণি তেলশোধনাগাৰ কোনটো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ডিগবৈ অসমৰ পুৰণি নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ প্ৰাকজ্যোতিষ ভাৰতত সূৰ্য প্ৰথমে কোন ৰাজ্যত উদয় হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ অৰুণাচল প্ৰদেশ অসমৰ আটাইতকৈ ডাঙৰ পুখুৰীটোৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ জয়সাগৰ অসমৰ ৰাজ্যিক নৃত্যৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক বিহু অসমৰ ৰাজ্যিক ভাষা কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ অসমীয়া ভাৰতৰ ৰাষ্ট্ৰগীত কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক বন্দে মাতৰম ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খৰ ৰাজেন্দ্ৰ প্ৰসাদ সফুৰা শিশু আলোচনীখনৰ প্ৰতিষ্ঠাপক সম্পাদকজনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ড ভবেন্দ্ৰনাথ শইকীয়া অসমৰ কোনখন জিলাত জোনবিল মেলা অনুষ্ঠিত হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ মৰিগাঁও গান্ধী জয়ন্তী কোন তাৰিখে পালন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ দুই অক্টোবৰ ভাৰতীয় সংবিধানে মুঠ কেইটা ভাষাত স্বীকৃতি প্ৰদান কৰিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ বাইশটা আমাৰ দেশত কিমান বছৰ বয়সৰ পৰা নিৰ্বাচনত অংশ ল'ব পাৰি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ ওঠৰ বছৰ খালী চকুৰে কোনটো গ্ৰহ দেখা পোৱা যায় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক শুক্ৰ মানৱ দেহৰ আটাইতকৈ ডাঙৰ অংগটো কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ ছাল সূৰ্য পোহৰ পৃথিৱী স্পৰ্শ কৰিবলৈ প্ৰায় কিমান সময় লাগে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ প্ৰায় আঠ মিনিট ভিটামিন ডিৰ অভাৱত কি বেমাৰ হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ Rickets